নমস্কাৰ, ষষ্ঠ শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীলৈ নমস্কাৰ জনাই আজি আমি অনুশীলনী টু এৰ ছয় নম্বৰ প্ৰশ্নটো কৰিবলৈ লৈছোঁ। ছয় নম্বৰ প্ৰশ্নটোত দিছে যে ওঠৰক চাৰিৰে সম্পূৰ্ণকৈ হৰণ যাবৰ কাৰণে ওঠৰৰ লগত কি ক্ষুদ্ৰতম সংখ্যা যোগ দিব লাগিব, সংখ্যাৰেখাৰ সহায়ত দেখুওৱা। ইয়াত আমাক কৈছে যে ওঠৰৰ লগত আমি কি সংখ্যা যোগ কৰিলে চাৰিৰে সম্পূৰ্ণকৈ হৰণ যাব। যিহেতু ওঠৰক চাৰিয়ে সম্পূৰ্ণকৈ হৰণ নাযায়, ভাগশেষ থাকি যায়, গতিকে আমি ওঠৰৰ লগত যদি দুই সংখ্যাটো যোগ কৰোঁ তেতিয়া কি পাম, বিছ পাম। আৰু বিছক যদি আমি চাৰিয়ে হৰণ কৰোঁ, বিছ সংখ্যাটোক যদি আমি চাৰিৰে হৰণ কৰোঁ তেতিয়া হৰণফলটো পাম পাঁচ। গতিকে ইয়াক সংখ্যাৰেখাত দেখাব লাগে। আমি ইয়াত সংখ্যাৰেখাডাল আঁকি ল'লোঁ আৰু ইয়াত ওঠৰৰ লগত দুই যোগ কৰোঁতে সংখ্যাটো হৈছিলগৈ বিছ। গতিকে আমি বিছৰ পৰা যিটো সংখ্যাই হৰণ কৰিছোঁ সিমান ঘৰকৈ পিছুৱাই আহিব লাগিব, চাৰি ঘৰকৈ। এই বিছ সংখ্যাটোৰ পৰা এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, প্ৰথম কাৰচিনডাল আহিলে ষোল্লৰলৈকে, তাৰপিছত এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, তাৰপিছত আহিলে চাৰিঘৰ বাৰলৈকে আহিব, বাৰলৈকে আহিলে নেক্সট এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, বাৰৰ পৰা আহিব আঠলৈকে, আঠৰ পৰা এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, এবাৰ আহিব চাৰিলৈকে, আৰু এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, এই আহি পাবহি শূন্যলৈকে। এনেধৰণে সংখ্যাৰেখাটো উপস্থাপন কৰা হয়। ইয়াত আমি যিটো হৰণ কৰিবলগীয়া সংখ্যা সেই সংখ্যাটোৰ পৰা আৰম্ভ কৰিব লাগিব আৰু হৰণ কৰা সংখ্যাটো যিমান থাকে সিমান ঘৰকৈ আহে আৰু যিটো উত্তৰ পাওঁ সিমান বাৰ যাব। গতিকে আমি এবাৰ, দুবাৰ, তিনিবাৰ, চাৰিবাৰ, পাঁচবাৰ পালোঁ। পাঁচবাৰ গৈ পেলাই ভাগশেষটো কি হ'লগৈ, শূন্যত ৰখিলেগৈ। এনেকৈ ধৰণে কৰা হয়। এইবাৰ আমি সাত নম্বৰ প্ৰশ্নটো কৰিবলৈ লৈছোঁ। সাতৰ একটোত দিছে যে সংখ্যাৰেখাত শূন্যৰ পৰা বত্ৰিছলৈকে চিন দি লোৱা। এতিয়া প্ৰতিবাৰতে চাৰি ঘৰকৈ পিছুৱাই আহি থাকিলে এনেদৰে কেইবাৰ আহিলে আমি শূন্যটো পাবা দেখুওৱা। আমাক কৈছে যে সংখ্যাৰেখাত শূন্যৰ পৰা বত্ৰিছলৈকে চিন দি ল'বলৈ কৈছে আৰু প্ৰতিবাৰতে চাৰি ঘৰকৈ পিছুৱাই পিছুৱাই আহিবলৈ কৈছে আৰু কেইবাৰৰ মূৰত আমি শূন্যটো পামহি সুধিছে। গতিকে আমি সংখ্যাৰেখাডাল আঁকি লওঁ। আমি সংখ্যাৰেখাডাল শূন্যৰ পৰা বত্ৰিছলৈকে আঁকি ল'লোঁ আৰু ইয়াত যিটো প্ৰশ্ন দিয়া আছিলে বত্ৰিছক চাৰি ঘৰকৈ যদি আমি পিছুৱাই আহোঁ তেতিয়া ইয়াৰ উত্তৰটো কিমানবাৰৰ পিছত আমি গতিকে চাৰিয়ে যদি বত্ৰিছক হৰণ কৰোঁ তেতিয়া চাৰি আঠ গুণ বত্ৰিছ, গতিকে আমি আঠবাৰ পিছুৱাই আহিব লাগিব, তাকে আমি সংখ্যাৰেখাত দেখাই দিওঁ। এতিয়া আমি বত্ৰিছৰ পৰা এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, চাৰিঘৰকৈ আঠাইছত পালোঁহি, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, আমি আকৌ চাৰিঘৰ পিছুৱাই আহিলে চৌবিছ পাম, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, এবাৰ আমি আহি বিছলৈ পালোঁহি, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, ষোল্ল পালোহি, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, ষোল্লৰ পৰা আহি আমি বাৰ পালোহি, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, বাৰৰ পৰা আহি আমি আঠ পালোহি, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, চাৰি পালোহি, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ। গতিকে আমি এতিয়া ইয়াত চাম আমি কেইঘৰ পিছুৱাই আহিলোঁ চাৰিঘৰকৈ, কেইবাৰ, এবাৰ পিছুৱালোঁ, দুবাৰ, তিনিবাৰ, চাৰিবাৰ, পাঁচবাৰ, ছবাৰ, সাতবাৰ, আঠবাৰ, আমি এনেধৰণে আঠবাৰ পিছুৱাই আহি পেলাই কি পালোহি, শূন্য সংখ্যাটো পালোহি। গতিকে এনেকৈ ধৰণে এইবাৰ আমি সাতৰ দুই প্ৰশ্নটো কৰিবলৈ লৈছোঁ। কাষত দেখুওৱাৰ দৰে চৌবিছৰ পৰা তিনিক বিয়োগ কৰি গৈ থাকিলে শূন্য পাবলৈ এইদৰে কেইবাৰ বিয়োগ কৰিব লাগিব। কাষত আমাক দেখাই দিছে টুৱেণ্টি ফ'ৰৰ পৰা যদি আমি তিনি তিনিকৈ বিয়োগ কৰি গৈ থাকোঁ টুৱেণ্টি ওৱান পালোঁ, আকৌ যদি আমি তিনি বিয়োগ কৰোঁ ওঠৰ পাম, ওঠৰৰ পৰা যদি তিনি বিয়োগ কৰোঁ আমি পোন্ধৰ পাম, পোন্ধৰৰ পৰা যদি আমি আকৌ তিনি বিয়োগ কৰোঁ তেতিয়া বাৰ পাম, কাষতে লিখি লৈছোঁ, বাৰৰ পৰা যদি আকৌ আমি তিনি বিয়োগ কৰোঁ ন পাম, নৰ পৰা যদি আকৌ আমি তিনি বিয়োগ কৰোঁ ছয় পাম, ছয়ৰ পৰা যদি তিনি বিয়োগ কৰোঁ আমি তিনি পাম, তিনিৰ পৰা যদি তিনি বিয়োগ কৰোঁ শূন্য পাম। কেইবাৰ কৰিলোঁ, এবাৰ, দুবাৰ, তিনিবাৰ, চাৰিবাৰ, পাঁচবাৰ, ছবাৰ, সাতবাৰ, আঠবাৰ, আমি আঠবাৰ বিয়োগ কৰাত আহি পেলাই আমি কি পালোহি, শূন্যটো পালোহি। গতিকে আমি ইয়াত লিখিব লাগিব যে ইয়াক চিত্ৰৰ সহায়ত দেখাবলৈ কোৱা নাই, গতিকে আমি ইয়াত লিখি দিম যে
চৌবিশৰ পৰা তিনিক বিয়োগ কৰি গৈ থাকিলে শূন্য পাবলৈ আঠবাৰ বিয়োগ কৰিব লাগিব যদি তোমালোকে সংখ্যা ৰেখাত আঁকি দিওঁ বুলি ভাবিছা আঁকিব পাৰিবা। এইবাৰ আমি আঠ নম্বৰ প্ৰশ্নটো কৰিব লৈছোঁ, তলৰ খালী ঠাইকেইটাত কি হ'ব। ইয়াত প্ৰথমটো দিছে 6385 আৰু ইয়াত দিছে 7 খালী ঘৰ, আকৌ 4 আকৌ খালী ঘৰ দিয়া আছে। গতিকে আমি ইয়াত যদি যিহেতু ইয়াৰ উত্তৰটো 2 আছে, আমি গতিকে 5ৰ লগত 7 যদি যোগ কৰোঁ, 7 × 5 = 12, 2 উকলিব 1, 8 × 4 = 12, উকলাই কষতে 13, 3 উকলাই কষতে 13, 3 উকলিব 1, 3 6 বহাব নোৱাৰোঁ, 1 উকলি আছে 9 হ'ব কাৰণে, গতিকে আমি ইয়াত 5 বহাম, 3 পাছে 8 উকলাই কষতে 9 আৰু 7 × 6 = 13, গতিকে খালী ঘৰতে তাত আমি 7 পালোঁ আৰু এঘৰত 5 পালোঁ। পিছৰ সংখ্যাটো দিয়া আছে 4854 আৰু 3 খালী ঘৰ 19 আৰু খালী ঘৰ দিয়া আছে 5 আকৌ খালী ঘৰ আকৌ 3, গতিকে আমি শেষৰ সংখ্যাটো যোগ কৰোঁ, 9 × 4 = 13, 13 × 3 = 16, উকলিব 1 আৰু ইয়াত তলত দিয়া আছিলে 2 এটা দিয়া আছে আৰু ইয়াত 0 দিয়া আছে, ইয়াত 4 দিয়া আছে, ইয়াৰ আগত এটা খালী ঘৰ, গতিকে আমি 1 এটা উকলি আছে, গতিকে 5×1=6, উকলাই কষতে 7, 7 ইয়াত 12 পাবৰ কাৰণে কি কৰিব লাগিব, ইয়াত 5 বহাব লাগিব, 7×5=12 মানে 5×5=10, 1×11 উকলাই কষতে 12×2=1। এইবাৰ আমি 0 পাবৰ কাৰণে 8×5=13 হৈ আছে, 13 উকলাই কষতে 14, 14ৰ লগত আমি কি বহাব লাগিব, 6 বহাব লাগিব, 14×6=20, 0 = 2, 2 এটা উকলি আছে, গতিকে আমি ইয়াত 4 আছে মানে আগত 1 এটা পাব, 14 পাব লাগিব, গতিকে 4×3=7, 7 উকলা 2×9, 2×9 হৈ আছে আৰু 9×5=14, গতিকে আমি এনেধৰণে কৰিলে হ'ল, 14 ইয়াত 1 এটা বহিব। আকৌ এবাৰ বুজাই দিছোঁ, ইয়াত কি দি আছিলে, 4×8=5, 4 দিয়া আছিলে, ইয়াত 3×6 এইটো খালী ঘৰ দিয়া আছিলে, 1×9 ইয়াত খালী ঘৰ 5, খালী ঘৰ 3, গতিকে ইয়াত 6×2=0=4 দিয়া আছে, গতিকে আমি ইয়াত 6 পাবৰ কাৰণে কি কৰিব লাগিব, এইটোতো হৈ আছে 9×4=13, 16×6=1, 5×6=7, ইয়াত 2 আছে 12 পাবৰ কাৰণে 7ৰ লগত 5 যোগ কৰিব লাগিব, 12×2=1, ইয়াত 0 আছে, গতিকে আমি কি কৰিব লাগিব, 8×5=13 হৈ আছে, উকলাই কষতে 14, 14ৰ লগত 6 যোগ কৰিলে 20 পাম, 20×0 আহিব, উকলিব 2, আৰু ইয়াত 4×7 হৈ আছে, উকলা 2×9 হৈ আছে, আৰু ইয়াত 4 আছে, গতিকে 14 কৰিব লাগিব, আমি 5 এটা যোগ কৰিব লাগিব, 9×5=14, গতিকে এনেকেধৰণে কৰা। এইবাৰ আমি 9 নম্বৰ প্ৰশ্নটো কৰিবলৈ লৈছোঁ, 9 নম্বৰ প্ৰশ্নত কৈছে যে সংখ্যা ৰেখা এডালত 0 পৰা 30 পাবলৈ 5 ঘৰকৈ জঁপিয়াই আগুৱাই গ'লে কেইজাপ মাৰিব লাগিব, তুমি কেইজাপ মাৰিলে তুমি 30 পাবা, গতিকে 0 পৰা 5 ঘৰকৈ আগুৱাই যাবলৈ কৈছে, 1 ঘৰ, 2 ঘৰ, 3 ঘৰ, 4 ঘৰ, 5 ঘৰ, এনেকৈ যদি আগুৱাই যাওঁ, আকৌ যদি 5 ঘৰ আগুৱাই যাওঁ তেতিয়া আমি 10 সংখ্যাটো পামগৈ, আকৌ যদি আমি 5 ঘৰ আগুৱাই যাওঁ তেতিয়া কি পামগৈ, 15 সংখ্যাটো পামগৈ, আকৌ যদি 5 ঘৰ আগুৱাই যাওঁ তেতিয়া আমি 20 সংখ্যাটো পামগৈ, আকৌ যদি 5 ঘৰ আমি আগুৱাই যাওঁ 25 সংখ্যাটো পামগৈ, আকৌ যদি আমি আগুৱাই যাওঁ 30 সংখ্যাটো পামগৈ, গতিকে আমি কেইবাৰ আগুৱালোঁ চাওঁচোন, 1বাৰ, 2বাৰ, 3বাৰ, 4বাৰ, 5বাৰ, 6বাৰ, গতিকে আমি লিখিম যে 30 সংখ্যাটো পাবলৈ 5 ঘৰকৈ 6বাৰ জঁপিয়াব
10 নম্বৰ প্ৰশ্নটো দিছে যে পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰত প্ৰযোজ্য হোৱা কৈ শূন্য দুটা বৈশিষ্ট্য লিখা আমি ইয়াৰ উত্তৰটো লিখিছো যে এক নম্বৰটো লিখিছো যে শূন্যৰ কোনো পূৰ্বপদ নাই শূন্যটো যিহেতু পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰত প্ৰথম পদ গতিকে ইয়াৰ কোনো পূৰ্বপদ নাই দুই নম্বৰ লিখিছো শূন্যৰ উত্তৰ পদসমূহ স্বাভাৱিক সংখ্যা শূন্যৰ যিবিলাক উত্তৰ পদ পিছৰ পদ পাওঁ সেইবিলাক হৈছে স্বাভাৱিক সংখ্যা আৰু সেই স্বাভাৱিক সংখ্যাবিলাক পূৰ্ণ সংখ্যাৰে অন্তৰ্গত গতিকে এই দুটা লিখি দিবা আৰু দুই নম্বৰ দিয়া আছে যে একৰ দুটা বৈশিষ্ট্য লিখা একৰ বৈশিষ্ট্য লিখিছোঁ যে একৰ পূৰ্বপদ এটা পূৰ্ণ সংখ্যা মানে শূন্যটো একৰ পূৰ্বপদটো আমি শূন্য বুলি কওঁ গতিকে ই এটা পূৰ্ণ সংখ্যা দুই নম্বৰ লিখিছোঁ প্ৰতিটো সংখ্যাৰ লগত এক যোগ কৰি ইয়াৰ উত্তৰ পদ পাব পাৰি আমি যিকোনো এটা সংখ্যাৰ লগত যদি এক যোগ কৰি যাওঁ তেতিয়া কি হ'ব ইয়াৰ পিছৰ পদটো আমি পাই গৈ থাকিম গতিকে এনেধৰণে লিখিলেই হ'ব ধন্যবাদ আজিলৈ ইমানেই